শ্ৰদ্ধাৰ শিক্ষাগুৰুসকল আৰু লগতে বিভিন্ন বিভাগত কৰ্মৰত বিষয়া কৰ্মচাৰীসকল আপোনালোকক মোৰ চেনেলটোৰ অন্য এটি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'টিত আমি প্ৰক্সি ভোটাৰ বা ভোটিং বাই প্ৰক্সি তাৰ বিষয়ে আমি আলোচনা কৰিম। Some categories of service voters have been given the facility of voting through proxies appointed by them. The service voters who have appointed proxy are categorized as classified service voters or CSV. The returning officer will supply you with a list of the CSVs, if any, for your polling station for whom the proxies appointed by them will vote in your polling station. This list of CSVs is to be treated as part of the marked copy of electoral roll for your polling station. So ইয়াত কি কোৱা হৈছে যে আমাৰ কিছুমান আমাৰ চাকৰিয়াল যেনে ধৰক পেৰামিলিটাৰী ফ'ৰ্চ বা তেনেকুৱা যিবোৰ স্পেচিয়েল ডিউটিত থাকে তেওঁলোকৰ বাবে এনেকুৱা কিছুমান ফেচিলিটি আছে যে তেখেতলোকে কি কৰিব পাৰে, তেখেতলোকৰ ভোটটো দিবৰ বাবে তেখেতে এজন ব্যক্তিক তেখেতে এপইণ্ট কৰিব পাৰে আৰু তেনে ভোটাৰসকলক CSV বুলি কোৱা হয় বা ক্লাছিফাইড ছাৰ্ভিচ ভোটাৰ বুলি কোৱা হয়। আৰু তেখেতে যিগৰাকী ব্যক্তিক ভোট দিবৰ বাবে অনুমতি প্ৰদান কৰিছে, অথৰাইজ কৰিছে, সেই ব্যক্তিগৰাকীক আমি প্ৰক্সি বুলি কওঁ বা প্ৰক্সি ভোটাৰ। তাৰমানে তেখেতৰ হয় ধৰক এগৰাকী ব্যক্তি পেৰামিলিটাৰী ফ'ৰ্চ, তেখেতে কাশ্মীৰত তেখেতে কাম কৰি আছে আৰু তেখেতৰ হৈ ইয়াত বেলেগ এগৰাকী ব্যক্তিয়ে ভোট দিবলৈ আহিব। চ' সেই কাশ্মীৰত কাম কৰি থকা ব্যক্তিজন হৈছে CSV ক্লাছিফাইড ছাৰ্ভিচ ভোটাৰ আৰু তেখেতৰ হৈ যিগৰাকী ব্যক্তিয়ে ভোট দিবলৈ আহিব তেখেত হৈছে প্ৰক্সি ভোটাৰ বা প্ৰক্সি। এনে ক্ষেত্ৰত যদি আপোনাৰ ভোটগ্ৰহণ কেন্দ্ৰত তেনে CSV ভোটাৰ থাকে বা প্ৰক্সি থাকে, তেনে লিষ্ট এটা আপোনালোকক দিয়া হ'ব। যদি আপোনাৰ ভোটগ্ৰহণ কেন্দ্ৰত CSV থাকে তেন্তে CSV এটা লিষ্ট দিব আৰু সেই যি CSV লিষ্ট সেইটো আমাৰ মাৰ্ক কপি হিচাপে আমি যেনেকৈ মাৰ্ক কপিটো আমি যেনেকৈ ব্যৱহাৰ কৰোঁ তেনেকৈ সেই CSV লিষ্টটো মাৰ্ক কপি হিচাপে আমি ব্যৱহাৰ কৰিব লাগিব। The proxy will record the vote on behalf of CSV at the polling in the same manner as any other elector assigned to the polling station. আৰু যিগৰাকী প্ৰক্সি আহিব ভোট দিবৰ বাবে সেই ব্যক্তিজনৰ হৈ তেখেতে অন্য ভোটাৰসকলে যেনেকৈ ভোটদান কৰে তেনেদৰে তেখেতে ভোটদান কৰিব। The procedure of identification etc. will be applicable in the case of proxy also just as in the case of another ordinary elector. আৰু অন্য যেনে সাধাৰণ ভোটাৰসকলৰ পৰিচয় আমি যেনেকৈ লওঁ ঠিক একেদৰে এই প্ৰক্সিগৰাকীৰো আমি পৰিচয় ল'ম। However, it may be noted that in the case of proxy, marking of indelible ink will be done on the middle finger of the left hand of the proxy. So identificationটো আমাৰ সাধাৰণ ভোটাৰসকলৰ দৰেই হ'ব, কিন্তু এখেতৰ যে আঙুলিত যিটো চিয়াহী আমি লগাম সেই চিয়াহীটো আমি কোনটো আঙুলিত লগাম, আমি সাধাৰণ ভোটাৰসকলক চিয়াহী ক'ত লগাওঁ, বাওঁ হাতৰ তৰ্জনী আঙুলিত। আৰু কিন্তু এনে প্ৰক্সি ভোটাৰসকলৰ অন্য ভোটাৰৰ হৈ যে ভোট দিবলৈ আহিছে এনে ভোটাৰৰ আমি চিয়াহী ক'ত লগাম, তেখেতৰ বাওঁ হাতৰ মধ্যমা আঙুলিত, ইন দ্য মিডল ফিংগাৰ অফ লেফ্ট হেণ্ড। যিহেতু তেখেতে অন্যৰ বাবেহে বেলেগ এজন ব্যক্তিৰ বাবেহে ভোট দিবলৈ আহিছে, গতিকে তেখেতৰ আমি বাওঁ হাতৰ তৰ্জনী আঙুলিত নলগাওঁ। কাৰণ এই ভোটাৰজন তেখেতে যিটো ভোটগ্ৰহণ কেন্দ্ৰত ভোট দিবলৈ আহিছে সেই ভোটগ্ৰহণ কেন্দ্ৰতেই তেখেতৰ নিজা ভোট থাকিব পাৰে,
গতিকে তেখেতে যেতিয়া তেখেতৰ নিজৰ যেতিয়া ভোটটো দিব তেখেতে তেতিয়া আমি চিয়াহিটো তেখেতৰ বাওঁ হাতৰ তৰ্জনী আঙুলিত লগাব লাগিব আৰু সেইবাবে আমি CSV গৰাকীৰ ভোট দিবলৈ আহোঁতে প্ৰক্সি হিচাপে তেতিয়া আমি তেখেতৰ বাওঁ হাতৰ মিডল ফিংগাৰটোত আমি চিয়াহি লগাম আৰু তেখেতৰ নিজা ভোটটো দিওঁতে আমি তেখেতৰ বাওঁ হাতৰ তৰ্জনী আঙুলিত আমি চিয়াহি লগাব লাগিব The proxy will be entitled to vote on behalf of CSV in addition to the vote that he may cast in his own name if he is registered elector in the constituency at the polling station to which he has been normally assigned. মই যি কথা ক'লো সেইখিনি In the case of proxy voters, the serial number of an elector to be entered in the second column of register of electors. Form 17A will be the serial number relating to the proxy voter as given in the sub-list of CSVs for your polling station. So, ইয়াত এটা কথা মন কৰিবলগীয়া যে আপোনাৰ যি 17A যিখন ফৰ্ম আছে বা ৰেজিষ্টাৰ অফ ভোটাৰ্ছ যিখন ফৰ্ম আছে তাত আমাৰ এই প্ৰক্সিৰ এন্ট্ৰিটো কেনেকুৱা হ'ব চাওক আমাৰ 17A ৰেজিষ্টাৰৰ প্ৰথম কলমটোত আমাৰ কি থাকে সিৰিয়েল নাম্বাৰ থাকে ইলেক্টৰসকলৰ নৰ্মেল যি সিৰিয়েল নাম্বাৰ তাৰপিছত সেকেন্ড কলমটোত কি থাকিব জানেনে সেকেন্ড কলমটোত আমি এই প্ৰক্সিৰ আমাৰ যে এটা CSVৰ এটা লিষ্ট দিব যদি আপোনাৰ ভোট গ্ৰহণ কেন্দ্ৰটোত CSV থাকে তেন্তে CSV এটা লিষ্ট দিব ধৰক আপোনাৰ ভোট গ্ৰহণ কেন্দ্ৰটোত 5 গৰাকী মানে CSV ভোটাৰ আছে মানে প্ৰক্সি আহিব 5 গৰাকী সো 1 2 3 4 5 এনেকৈ থাকিব আপোনাৰ সিৰিয়েল নাম্বাৰ সেই CSV লিষ্টৰ কথা কৈ আছো তো ধৰক সেই CSV লিষ্টৰ 2 নম্বৰ সিৰিয়েলত যিগৰাকী CSV ভোটাৰ আছে তেখেতৰ হৈ এগৰাকী প্ৰক্সি আহিছে তেতিয়া সেই প্ৰক্সি গৰাকীৰ এন্ট্ৰি ফৰ্ম 17A আমি কেনেকৈ কৰিম আমাৰ যি সিৰিয়েল নাম্বাৰ ধৰক সিৰিয়েল নাম্বাৰটো তেখেতৰ যি অৰ্ডিনাৰী ভোটাৰবোৰ যেনেকৈ আহে তাৰ সিৰিয়েল নাম্বাৰ মতে চলি আছে ধৰক সিৰিয়েল নাম্বাৰ আছে 205 আৰু তেখেত আহিল তেখেতৰ ধৰক সিৰিয়েল নাম্বাৰ 206 হ'ল আমি 206 লিখিলো এটো কন্টিনিউ যি সিৰিয়েল নাম্বাৰ হেতু আহিছে কিন্তু 206 ৰ এগেইনষ্টত সেকেন্ড কলমত আমি কি লিখিম 2 লিখিম অনলি 2 আৰু এই 2 কোনটো হে CSV লিষ্টৰ যেটো সিৰিয়েল নাম্বাৰ মানে 2 নম্বৰ যি CSV ভোটাৰ আছে তেখেতৰ প্ৰক্সি আহিছে গতিকে আমি সেকেন্ড কলমটোত 2 লিখিম মানে সিৰিয়েল নাম্বাৰ অফ দা CSV voter which is enlisted in the CSV list so এই কথাটো বুজি পাইছে however for distinguishing the serial number from the serial numbers of electors in the main mark copy of the electoral roll the letters PV for proxy voter should be suffixed in bracket আৰু সক আমি লগতে কি কৰিব লাগিব ধৰক আমি 2 লিখিলো সেকেন্ড কলমৰ কথা কৈ আছো 2 লিখিলো আৰু তাৰ কাখতে আমি ব্ৰেকেটত কি লিখি দিম PV তাৰমানে প্ৰক্সি ভোটাৰ তাৰমানে ধৰক এতিয়া এনেকৈ হ'ব পাৰে কেতিয়াবা যে ধৰক ফাৰ্স্ট কলমটোত আপোনাৰ অৰ্ডিনাৰী ভোটাৰ হিচাপে 2 আহিছে সিৰিয়েল নাম্বাৰ মানে প্ৰথম এক নম্বৰত এগৰাকী সাধাৰণ ভোটাৰে ভোট দি গল আৰু 2 নম্বৰতে কি আহিলে এগৰাকী প্ৰক্সি আহি গল সো তেখেতৰ 17A ফৰ্মৰ কলম 1ত তেখেতৰ সিৰিয়েল নাম্বাৰ 2 হ'ব আৰু এইফালে সেকেন্ড কলমটোত যি CSV লিষ্ট হে CSV লিষ্টৰ ধৰক তেখেত 2 নম্বৰ CSV ভোটাৰৰ বাবে তেখেতে ভোট দিব আহিছে তেখেত হেইফালৰ পৰাও কি হ'ব সেকেন্ড কলমত সিৰিয়েল নাম্বাৰটো 2 আহিব সো এনে ক্ষেত্ৰত ধৰক এইফালেও ফাৰ্স্ট কলমটোটো সিৰিয়েল নাম্বাৰ 2 হৈছে সেকেন্ড কলমটো 2 হৈছে এতিয়া এই যে দুটাৰ মাজত পাৰ্থক্যটো ৰাখিবৰ কাৰণে আমি কি কৰিম সেই সেকেন্ড কলমত আমি যেটো CSV যেটো সিৰিয়েল নাম্বাৰ দিছো 2 ব্ৰেকেটত আমি কি লিখি দিম PV তাৰমানে প্ৰক্সি ভোটাৰ এতিয়া আমাৰ এটো মানে ডিস্টিংগুইশ হৈ থাকিব হেইভাবে এই PV টো লিখিবলৈ কোৱা হৈছে ফৰ এক্সাম্পল ইয়াত এক্সাম্পল দিছে মই বুজাই দিলো কথা কিন্তু তথাপিও ইয়াত কি লিখিছে চাও ফৰ এক্সাম্পল ইন দা কেস of the proxy voter shown against serial number 1 of the sublist of CSVs, the serial number of the entered in column 2 of the form 17A will be 1 PV. For the proxy voter at serial number 5 of the sublist of CSV, it will be 5 PV and so on. So, এখিনি কথা বুজি পালে যদি 5 নম্বৰ আহে তেন্তে 5 লিখি আমি কি কৰিম 5 নম্বৰ মানে এই
হেৰিয়েটোৰ কথা কৈ থকা হৈছে CSV লিষ্টটোৰ কথা কৈ থকা হৈছে আমাৰ মাৰ্ক কপিটোৰ নহয় মাৰ্ক কপিৰ লগত আমাৰ যদি CSV থাকে CSV এটা লিষ্ট দিব সেই লিষ্টৰ সিৰিয়েল নাম্বাৰটোৰ কথা কৈ আছে যদি 5 নম্বৰ প্ৰক্সি আহে তা 5 লিখি ইন ব্ৰেকেট আমি কি লিখি দিম PV লিখি দিম সো এই ধৰণে আমি কি কৰিম যদি প্ৰক্সি ভোটাৰ আহে তেখেতসকলৰ ভোট আমি এই ধৰণে লম আৰু তেখেতসকলৰ যেটো চিয়াহি আমি বাও হাতৰ মধ্যমা আঙুলিত লগাব লাগিব সো আশা কৰিছো আপোনালোকে বুজি পালে প্ৰক্সি ভোট কি যদি ভিডিওটো ভাল লাগিল তেন্তে ভিডিওটো লাইক এটা কৰিব শেয়াৰ কৰিব বন্ধুবৰ্গৰ মাজত আৰু মোৰ চেনেলটো যদি প্ৰথম আহিছে তেন্তে চেনেলটো সাবস্ক্ৰাইব কৰি থব আৰু ওচৰত থকা বেল আইকনটো প্ৰেছ কৰি থব যাতে মই দিয়া ভিডিওৰ নটিফিকেশনবোৰ আপোনালোকে পাই থাকে ভিডিওটো চোৱাৰ বাবে ধন্যবাদ